খুৱাই বিপদত পৰিল ৰঙিয়াৰ মহকুমাধিপতি দীপন বৰ্মন। শিক্ষাৰ্থীক মটিভেশ্যন কৰিবলৈ গৈ বিতৰ্কিত মন্তব্য কৰি হেৰুৱালে দেহৰক্ষী আৰু পাঁচজন গৃহৰক্ষী জোৱানক। ৰঙিয়া মহকুমা প্ৰশাসনৰ উদ্যোগত কেন্দ্ৰীয় লোকসভা আয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব বিচৰা পৰীক্ষাৰ্থীসকলক সহায়ৰ বাবে প্ৰজেক্ট ছুপাৰ 50 শীৰ্ষক সভাত ভাষণ দি পঢ়ি থকা দিনত কৰ্তব্যৰত আৰক্ষী জোৱানক দম দিয়াৰ কথা কৈ আৰক্ষী প্ৰশাসনৰ ৰোষত পৰিল SDO দীপন বৰ্মন। ছাত্ৰ হৈ থাকোঁতে ৰাতি ফূৰ্তি কৰি আহোঁতে হেনো কাজিয়া হৈছিল আৰক্ষীৰ সৈতে। আৰক্ষী জোৱানক দম দি বেছি হাল্লা নকৰিব, কাইলৈ পৰহিলৈ চেলুট মাৰিব লাগিব বুলি নিজৰ এটিটিউড প্ৰকাশ কৰিছিল ছাত্ৰ ছাত্ৰীৰ আগত। ৰাজহুৱাকৈ নিজৰ এটিটিউড দেখুৱাই হেৰুৱালে দেহৰক্ষী আৰু পাঁচজন গৃহৰক্ষীক। আৰু ঘটনাৰ পিছত প্ৰতিক্ৰিয়া ব্যক্ত কৰি আৰক্ষী প্ৰশাসনৰ ওচৰত ক্ষমা বিচাৰিছে মহকুমাধিপতি দীপন বৰ্মনে। আমি এবাৰ শুনাবলৈ লৈছো। যিসকল ছাত্ৰ ছাত্ৰীৰ ইচ্ছা আমাৰ কোচিং লোৱাৰ, সেইটো কাৰণে আমি উৎসাহিত কৰাৰ কাৰণে আমি ছুপাৰ 50 নামেৰে আমি 50 ল'ৰা ছোৱালীক আমি এটা ট্ৰেইনিং প্ৰশিক্ষণ দিয়াৰ আমি যোৱাকালিৰ পৰা আমি মুকলি কৰিছিলোঁ। সেই মুকলি অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে মই মটিভেশ্যনেল স্পীচ দিবলৈ গৈ মোৰ অকাংক্ষিতভাৱেৰে কিছুমান শব্দ ওলাই গৈছে, তাৰ কাৰণে মই বহুত দুঃখিত। আৰু স্পেচিয়েলি মই পুলিচৰ মানুহখিনিক মই ক'ব বিচাৰিছোঁ যে আপোনালোকে মোৰ এই কথাত দুখ পালে মোক ক্ষমা কৰি দিব। মোৰ ইণ্টেনশ্যনটো এইটো নাছিলে। চিভিল আৰু পুলিচ এডমিনিষ্ট্ৰেশ্যন সকলোৱে একলগ হৈ আমি অসমখনক আগুৱাই লৈ যাব লাগে। আৰু তাৰে মাজত যদি মোৰ কিবা অকাংক্ষিতভাৱে মোৰ কিবা শব্দ ওলাইছে, তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ। অব্যাহত থাকিব আবেলিৰ সংবাদ, লৈছোঁ এটা বিৰতি।